নমস্কাৰ বন্ধুসকল, মই ৰাতিপুৱা আহি চাহ বহালোঁ গাইছ। চাহ বহাই ফাইনেলি চাহ খাই ছাগলীকেইটা মই ঘৰলৈ ওলাই দিলোঁ পথাৰলৈ যাই ভাটিবেলা সময়খিনিত বতৰ বৰ বেয়া কৰিছে, বৰষুণ পৰিব ধৰিছে। সেইকাৰণে ফাইনেলি ভাবিলোঁ গৰুটো লৈ আহোঁ গাইছ। যাই ছাগলীকেইটা খেদা মাৰি দিলোঁ, গলিলোঁ। যাই আছে ছাগলী ঘৰত সোমাবলৈ। তাৰপিছত ফাইনেলি মই পাঠা কাণলৈ যাই গৰুকেইটা এৰি দি লৈ আহিলোঁ গাইছ। এয়া আমাৰ দুটাই গৰু গাইছ। তাৰপিছত ফাইনেলি দানাত থালিত বান্ধি থৈ চাপৰ নিব আহিলোঁ। ঘৰৰ ভিতৰৰ পৰাই চাপৰটো লৈ যাই মই গাইক দানা দিলোঁ গাইছ। দানা দি তাৰপিছত ভাবিলোঁ পাঠাটোকো অলপমান দানা দিওঁ, তাকো চাপৰ দিলোঁ। ছাগলীকেইটাই চাই থৈ মেলি মই আৰু কাঁচিখন হাতত লৈ দিলে ঘাঁহ কাটিব গ'লোঁ। মই বেৰৰ ভিতৰে কাঢ়ি আছে কেইডালমান, তাতে কাটি গাইটোক দিব